হ্যালো বন্ধু বান্ধবী সকল, দেখিছে নে এই টাব দুটা মচন্দা লগাইছিলোঁ, ইমান ধুনীয়া গ্রোথ হৈছে। চাওক, ইয়াক ফার্টিলাইজার এড কৰিব হল, সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখুৱাই লওঁ মই ফার্টিলাইজার এড কৰাটো। ইমান ধুনীয়াকে গ্রোথ হৈছে। গতিকে সকলো বন্ধু বান্ধবীলৈ মই নমস্কাৰ জনাই ইউটিউব ফালৰ পৰা স্বাগতম জনাই আপোনালোকক মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওকচোন, এই মচন্দাকেইটাত আজি ফার্টিলাইজার এড কৰিব লাগে, তাকে ফার্টিলাইজার এড কৰা দেখাই দিওঁ। কি কি ফার্টিলাইজাৰনো মই এড কৰোঁ, কেনেকৈ দিওঁ, কি হয় তাকে অলপ আপোনালোকক কৈ দিওঁ। চাওক, এয়া লৈছোঁ মাষ্টাৰ কেক, ড্ৰাই মাষ্টাৰ কেক গুড়ি গুড়ি কৰি লোৱা হৈছে। এইটো হৈছে পটাচ ব্ৰাহ্মী কম্পোজ। এই তিনিওটা লৈ মিক্স কৰিব লাগিব, তিনিওটা মিক্স কৰি মচন্দাত টাবত ওপৰৰ মাটিটো ছফ্ট কৰি মাটিটো কিনাৰ কৰি বা আঁতৰাই লৈ তাত ফার্টিলাইজাৰটো কাষে কাষে আপোনালোকে এড কৰি দিব লাগিব লাহে লাহে। ওপৰৰ পৰা মাটিটো হেৰি কৰি ছফ্ট কৰি খুচৰি ল'লেই হ'ল। তাৰপিছত আঁতৰাই পেলাই তাতে কিনাৰে কিনাৰে গোটেই টাবটো ঘূৰাই ফার্টিলাইজাৰ এড কৰি দিব লাগিব। ফার্টিলাইজাৰ আপোনালোকে আৰু অন্য এপচন চল্ট দিব পাৰে, ব্ৰাহ্মী কম্পোজৰ লগত নিম কেক দিব পাৰে, এনেকৈ দিব পাৰে, বহুত আছে। কিন্তু মোৰ সকলোখিনি সুবিধা নাই, মোৰ মাষ্টাৰ কেক আৰু পটাচ আৰু ব্ৰাহ্মী কম্পোজ এই তিনিটাই মই মিক্স কৰি দিছোঁ। গতিকে এই তিনিটাকে দি চাইছোঁ, ধুনীয়া গ্ৰোথ হৈছে। প্ৰথমে লগাওঁতে মই ফার্টিলাইজাৰ এড কৰা, তাৰপিছত কৰা নাই, সেইকাৰণে আজি অলপ কৰি দিওঁ। ফুলিবগৈ চাগে, দুজোপাকে লগাই থৈছোঁ টাবত। ডাঙৰ ডাঙৰ বাৰীত বহুত আছে, কিন্তু টাবতো কৰি চাওঁচোন, অকণমান বনছাই টাইপত ভাল লাগে। গতিকে মচন্দা কওঁ আমি, প্ৰকৃততে নামটো মচন্দা নহয়, ইয়াৰ মধুচন্দা। গতিকে বৰ ভাল লাগে মধুচন্দা ফুলটো ফুলিলে, এপাহেই বহু ফুলজোপা বহুত গোটেই ফুলনি বাৰীখন শুৱনি কৰে। মোৰ ভিডিঅ' দিয়া আছিলে, আপোনালোকে নিশ্চয় দেখিছে চাগে, মধুচন্দাৰ ভিডিঅ' দেখুৱাইছিলোঁ ফুলনি বাৰীত থকা, চাব সেইখিনিও। তাৰপিছত এতিয়া এই দুজোপা মই বনছাইকে বোলো টাবত দি চাওঁ কেনেকুৱা লাগেনো, তেনেকৈ বুলি এই দুজোপাহে লগাইছোঁ টাবত। পচাই থোৱা আৰু আছে বাৰু, এয়া ফার্টিলাইজাৰ দি পেলাই এনেকৈ এড কৰি দিছোঁ। যেতিয়া ইয়াৰ আকৌ গ্ৰোথ আহি ফুলিব হ'ব, মই আপোনালোকক আকৌ দেখুৱাম তেতিয়া। গতিকে আজি আপোনালোকক মই এই মচন্দাৰ ফার্টিলাইজাৰ এড কৰাকে দেখুৱালোঁ, আৰু বিশেষ নাই। গতিকে চাব কেনেকুৱা লাগিলে কমেণ্টত জনাব, লাইক শ্বেয়াৰ কৰিব, বেল আইকন প্ৰেছ কৰিলে আগতীয়াকৈ চাব পাব মোৰ ভিডিঅ'। নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব প্লিজ। গতিকে আজিলৈ ভিডিঅ'টো মই ইয়াকে দেখুৱালোঁ। বাই বাই, টেক কেয়াৰ, নমস্কাৰ।